পুনৰ মানৱতাৰ অপূৰ্ব নিদৰ্শন। মুছলমান সমাজে দাঙি ধৰিলে এই নিদৰ্শন। হিন্দু লোকৰ মৃতদেহ সৎকাৰ কৰিলে মুছলমান সমাজে। এই নিদৰ্শন দেখিবলৈ পোৱা গ'ল ধুবুৰী জিলাৰ পানবাৰীত। বুধবাৰে নিশা অঞ্চলটোৰ ধৰ্মপ্ৰাণ হিন্দু মহিলা শান্তিদেৱীৰ মৃত্যু হয়। মৃত্যুৰ সময়ত মহিলাগৰাকীক সৎকাৰ কৰিবলৈ অঞ্চলটোত নাছিল কোনো হিন্দু লোকৰ। সেয়ে আগবাঢ়ি আহিল আমচুৰ কৰ্মকৰ্তাৰ লগতে দায়িত্বশীল মুছলমান সমাজ। উদ্যোগ ল'লে সৎকাৰৰ সকলো কৰ্মৰ। আজি গোটেই ভাৰতবৰ্ষতে যেতিয়া কৰোনা ভাইৰাছ আতংকত লকডাউন চলি আছে, সেই সময়তে ধুবুৰী জিলাৰ পানবাৰী অঞ্চলত হিন্দু সম্প্ৰদায়ৰ এজন বৃদ্ধা মহিলা শান্তিদেৱী তেখেত ঢুকায়। কিন্তু পানবাৰী অঞ্চলখনতে আচলতে হিন্দু সম্প্ৰদায়ৰ ধৰ্মাৱলম্বী মানুহ চাৰি পাঁচঘৰমান হ'ব। সেইগতে তেখেতসকলৰ সৎকাৰৰ কাৰণে মানুহৰ অভাৱ হৈছিল। তাৰপিছত আমি স্থানীয় যিখন আমাৰ আমচুৰ জিলা আঞ্চলিক সমিতি আছে, তেখেতসকলৰ কৰ্মকৰ্তা আৰু স্থানীয় ৰাইজৰ সহযোগত সেই মহিলাজনীৰ হিন্দু ধৰ্মৰ মতে সৎকাৰ কৰা হয়। অৱশেষত সম্পূৰ্ণ হিন্দু ৰীতি নীতিৰেই শান্তিদেৱীৰ মৃতদেহ সৎকাৰ কৰিলে ধুবুৰী পানবাৰীৰ এইসকল মুছলমান লোকে। চাপৰৰ পৰা মিৰাজ ৰায়ৰ ৰিপৰ্ট, ঈশান নিউজ।